মৰ্ণিং দোস্ত, গুড মৰ্ণিং গুড মৰ্ণিং। আজি 31 ডিচেম্বৰ হয়, বছৰৰ লাষ্ট দিন, আৰু ভিডিঅ'টো একদম আন্ধাৰে মুন্ধাৰে কৰিছোঁ। ঠিক কৰি এতিয়া য়োগা চোগা কৰিম, অলপ কাম আছে। আৰু বছৰৰ লাষ্ট দিন বুলি আজি এটা বছৰৰ লাষ্ট ভিডিঅ' সৰুকৈ অলপ কৰোঁ। তো লাইট দিলোঁ এয়া। তো ৰাতিপুৱাৰ এতিয়া হৈছে 5:30, মুখ ধুই আহোঁ আৰু বাহিৰত চাব পাৰে, সম্পূৰ্ণ আন্ধাৰ হৈয়ে আছে এতিয়াও। চ' গাইজ, মুখ হাত ধুই কৰি আহিলোঁ আৰু সকলোকে ৱেলকাম জনালোঁ আজি দিনটোত মোৰ চেনেল ৰামধেনু ব্লগছলৈ। তো দিনটো আজি শেষ দিন বছৰৰ, ভালদৰে আপোনালোকে পাৰ কৰক। এই চাওক স্বামীজী, পুৰা ৰামদেৱৰ য়োগা চলি আছে। অকণমান সময় য়োগা চেগা কৰি লওঁ, কৰি লৈ আজি অলপ কাম আছে সৰু সুৰা, সেইটো কাৰণেও খুব সোনকালে উঠিলোঁ। য়োগা কৰি লৈ আপোনালোকক লগ পাই আছোঁ। কৰি ল'লোঁ, কৰি লৈ আৰু এতিয়া অলপ বজাৰ যাম। বজাৰ এটা কাৰণে যাম, আজি 31 ডিচেম্বৰ হয় দোস্ত। প্ৰাচুৰ্যৰ মাক নাই, ঘৰলৈ গ'ল, মই অকলে আছোঁ। আৰু আজি 31 অকলে কেনেকৈ ঘৰতে পাতিম, কি কৰিম, গোটেইখিনি আপোনালোকক দেখাম। আপোনালোকে প্লিজ ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। ব'লক ভিডিঅ'টো আজিৰ দিনটো কিমান পাৰোঁ ষ্টাৰ্ট কৰোঁ আৰু। ঠাণ্ডা তো এইজোপা দেখিছে, এইজোপা কৰ্দৈ দেখিছে, কৰ্দৈ লাগি আছে। এই কৰ্দৈ এতিয়া পাৰিব লাগিব, চাওক কিমান পকি আছে। তো 31 ডিচেম্বৰ বুলি খৰি চৰি কাটি থৈ দিছোঁ, ইয়াৰ খৰি কাটি থৈ দিছোঁ, আজি জ্বলাব লাগিব। আৰু এতিয়া মই কৰ্দৈ পাৰিবলৈ যাওঁ সেইজোপা গছত। বগৰী দেখিছে আমাৰ ঘৰত কিমান বগৰী লাগি আছে, এইবিলাক চাওক, বগৰীয়ে বগৰী, বগৰীয়ে বগৰী দেখিছে, বগৰী বগৰী, এইবিলাক বগৰী। পকা পকা কৰ্দৈ পাৰি আনিলোঁ, সেই তাৰপৰা চাহ একাপ খাই লৈ বজাৰলৈ যাম আৰু। কি পাওঁ, মাছ চাছ থাকি আপোনালোকক আনি দেখাম আৰু। তো এয়া কৰ্দৈ। আৰু এটা কথা, মই ওপৰত শাক পাচলি লগাইছোঁ, তো চাই আহোঁগৈ শাক পাচলি কেনেকুৱা হৈছে। চাওক মোৰ ব্ৰকলি ব্ৰকলি হৈছে, দেখিছে, এইবিলাক অনলাইনত আনি লৈছোঁ, অনলাইনত আনি এনেকৈ খাৰ চাৰ ভৰাই থৈ দিছোঁ। এয়া হৈছে ভোট জলকীয়া, আৰু এয়া ফুলৰ পুলি লগাইছোঁ, এইটো ফুলপুলিটো নামটো নাজানো। আৰু ইয়াত দিছোঁ পালেং, পালেং চালেং দিছোঁ। আৰু এইজোপা দেখিছে ভোট জলকীয়া, বহুত ভোট জলকীয়া মোক দিলে ইয়াত, বহুত খাব পালোঁ। তো এতিয়াতো শুকাই গ'ল। আৰু সেইখন নতুন মোৰ স্কুটি। তো পিনে পিনে ইফালে ইফালে ধনিয়া চাওক, ধনিয়া ধনিয়া বহুত খালোঁ আৰু এইকেইডাল আছে, আৰু ধনিয়া লগাই থৈ দিছোঁ। তো হ'লে আপোনালোকক দেখাম আৰু ভিডিঅ'টো আজি পুৰা দিনটো চাব আৰু দেই। ঠাণ্ডা বহুত পৰিছে আৰু, কাৰণ আজি 31 ডিচেম্বৰ, ঠাণ্ডা পুৰা পৰিছে আৰু। গাইজ, মোৰ নতুন এণ্ট্ৰক চাওক, আনাৰ পৰা ইয়াতে আছে, আজি এদিনো ওলোৱাই নাই। তো আজি ওলোৱাম, এতিয়া হেলমেট লগাব লাগিব আজিৰ পৰা 31 ডিচেম্বৰ। আজি যেতিয়া হেলমেট নলগাওঁ পুৰা 10,000 টকা ফাইন। আৰু এতিয়া গৈ আছোঁ বজাৰ, বজাৰ কৰি ল'ম এতিয়া। পুৰি চব্জি হোটেলত খালোঁ, বজাৰ খোলা নাই এতিয়ালৈকে, কাৰণ মুখৰ কাৰণে। বজাৰ আহি পালোঁহি আৰু বজাৰ দেখিছে এতিয়ালৈকে খোলাই নাই ভালদৰে, মই একদম ৰাতিপুৱাই আহিলোঁ আজি বজাৰ। বজাৰ এতিয়া চব্জি বজাৰ যাম, বজাৰ কৰি আপোনালোকক লগ পাই আছোঁ। চব বজাৰ পা এয়া পানীলাও আনিলোঁ, আৰু এইপিনে মা চাহ বনাই আছে, তো পানীলাও, তাৰপিছতে বিলাহী, জলকীয়া, মটৰ, বিন, আৰু এইপিনে হৈছে আলু পিঁয়াজ সৰহকৈ অলপ লৈ আহিছোঁ, আৰু
এটা বান্ধাকবি। তো মা এফালে ভাত বনাই আছে, মই অফিস যাবলৈও। সৰু নাপায় আকৌ বজাৰত, ইমান ডাঙৰ ডাঙৰ এইটোতে 40 টকা লৈছে। ৰাতিপুৱা এতিয়া গা পা ধুই ৰেডি একদম অফিচ যাবলৈ। অফিচৰ পৰা আহি আজি 31st অকলে অকলে পুৰা এনজয় কৰিম আৰু ঘৰতে পুৰা গান চান বজাই আছোঁ। আপোনালোকে চাওক, এই চাওক একদম পুৰা, নহ'লে বেছি দেৰি নবজাওঁ, কপিৰাইট লাগি যাব। ও মজা। সো গাইজ, এতিয়া অফিচতে আছোঁ। এতিয়া আৰু 5:10 আছে, পুৰা 5:00 বাজিলেহে অফিচৰ পৰা যাম। আৰু মোৰ লগত এইফালে এটা ভাইটি আছে, সিও আমি দুইজনে কাম কৰিয়ে আছোঁ। আৰু 5:00 বাজিলে ইয়াৰ পৰা চিধা বজাৰ যাম। অফিচৰ পৰা গ'ল বুলি হৈছে, সময় হ'ল, চবেই যাবলৈ ৰেডি হৈ আছে একদম। যাবা না, চলো চলো চলো। তো তেতিয়াহ'লে চবেই যাবলৈ ওলাইছে, আমিও যাওঁ আৰু। আজি গালি খালেও উপায় নাই, যাওঁ আৰু। তো গাইজ, আমি এতিয়া অফিচৰ পৰা ওলাইছোঁ আৰু ওলাই চিধা বজাৰলৈকে গৈ আছোঁ। আমি গুপ্তাৰ সৈতে, অঞ্জনী গুপ্তাৰ লগত মই এতিয়া বজাৰ গৈ আছোঁ। আমি বজাৰ আহি পাই গ'লোহি, বজাৰ পালোঁ আৰু নতুন বছৰ, মাংসবি মৰেগা, ছাগলী মৰেগা। তো প্ৰথমে কাইলৈ অফিচত 1 জানুৱাৰী কেক এটা অৰ্ডাৰ দিব আহিছোঁ। আমি প্ৰত্যেক বছৰে অফিচত আমি কেক কাটোঁ, সেইকাৰণে ইয়াত দিবলৈ আহিছোঁ। আৰু ভিৰ চাওক কিমান ভিৰ, মাংস আৰু এইপিনে চাটনি, এইপিনে আলু চালু। এতিয়া বনাম আৰু, মাংস বনাম, চাটনি নহয়, এইটো আদা নহৰু হয় পেষ্ট। চ' সেইটোকে বনাই ঘৰতে অকলে খাম আৰু। আৰু ওচৰত মোৰ দাদা ঘৰে মানে কিবা তেওঁলোকেও পাতি আছে আৰু মোক ফোন কৰি আছে, তই আ আ আ। তো সকলোৱে আনন্দৰে 2021ক খেদাই 2022 যেন আমাৰ ভালদৰে পাৰ হওক, এইদৰে কামনা কৰিয়েই যেন এই আজি 31st ডিচেম্বৰটো উদযাপন কৰে। তো চাই থাকক ভিডিঅ'টো। মোৰ চাওক একদম ধোঁৱা উৰি আছে, একদম তিলৰ মাংস একদম পূৰা শাকৰ দি বনাইছোঁ। আৰু সেইপিনে মোৰ দাদাকেইটা যি যোনে মাতি আছে বুলি কৈছে, তাত অকণমান দেৰি পিছত যাম। বৰ্তমান এতিয়া ঘৰতে অকণমান ভাত পানী নিচিনা খাই কৰি তাত যাম আৰু। তাত একদম হাঁহ চাহ ধেৰ বনাইছে। চ' আমি বহি আছোঁ ইয়াতে আৰু তলত কিবাকিবি বনাই আছে, বনাই কৰি মা হ'লেই আৰু খাম খাই কৰি, সেই তালৈকে যাম আৰু। সেই তাত দেখিছেনে, তাত তাত এতিয়া গান বজাই আছে। চ' গাইজ, মই এতিয়া মোৰ দাদাৰ যে মই অথনি তাৰ পৰা দেখাই আছিলোঁ, এই দাদাৰ তাত আহিছোঁ। আৰু চাওক ইহঁতে ইমান ধুনীয়া হেপ্পী নিউ ইয়েৰ এখন লিখিছে, আৰু এইজনী চাওক মোৰ কণমানি একদম পূৰা নাচি আছে।
তোমাৰ শুভেচ্ছা দিলে বৌ কিবা কবা হেপি নিউ ইয়াৰ বগীজনী কোৱা কিবা কবা হেপি ব্লেছড নিউ ইয়াৰ বহুত ভাল ধুনীয়াকে এসব খোৱা বোৱা এতিয়া দিছে আমি খাই বৈ লৈ তো আজি 31 ডিসেম্বৰ খেদাই নতুন বছৰ আমি উদযাপন কৰিলোঁ আশা কৰোঁ আপোনালোকেও কৰিছে ভালদৰে থাকক ভালদৰে পালন কৰক নতুন বছৰ পুনৰবাৰ আপোনালোকক শুভেচ্ছা জনাই আজি ভিডিঅটো মই ইয়াতে শেষ কৰিছোঁ থেংক ইউ বাই বাই জয় অসম টাটা বাই বাই